মুখের মাথা গরম মুখের মাথা গরম নমস্কাৰ মই এতিয়া গীতানগৰ থানাত আছোঁ এতিয়া আহি মই গীতানগৰ থানাত এখন মই এফআইআৰ দিবলগীয়া হৈছে মই সমূহ অসমবাসী ৰাইজক কৈছোঁ যে মই সকলোকে ৰিকুৱেষ্ট কৰিছিলোঁ যে আপোনালোকে এই ভিডিঅ' আপলোড নকৰিব বা ফেচবুক লাইভ নকৰিব কিন্তু এতিয়া মই উপায় নোহোৱাত মই এতিয়া গীতানগৰ থানাত আহিছোঁ আহি পেলাই মই এতিয়া গীতানগৰ থানাৰ অচি সন্মুখত আছোঁ কোনোবাই মোৰ চিনেমাখন আপলোড কৰিছে কিন্তু মই এতিয়া এফআইআৰ দিছোঁ কিন্তু এই যিসকলে মোৰ চিনেমাখন আপলোড কৰিছে তেওঁ কিন্তু জেলত যাব লাগিব এতিয়া মই এফআইআৰ দিছোঁ এতিয়া গীতানগৰ থানাত আছোঁ মই কিন্তু এটাই কথা কওঁ যে এতিয়া মোৰ উপায় নাই মই এফআইআৰ দিছোঁ কিন্তু তেওঁলোকে পানিছমেণ্ট পাবই মই এতিয়া গীতানগৰ থানাত আছোঁ মই সেইটোৱে ক'ম আমাৰ প্ৰযোজ যে আছে বাৰে বাৰে ৰিকুৱেষ্ট কৰা হৈছিলে বাৰে ৰিকুৱেষ্ট কৰিছোঁ যাতে কোনো ধৰণৰ বেআইনী কাম হাতত তুলি নল'ব আইনক হাতত নুতুলিব কিন্তু ইমানখিনি কোৱাৰ পিছতো কিয় কোনো নাই শুনা মই একো ধৰিব পৰা নাইকিয়া আপোনালোকে আমাক ভাল পাই জানো কিন্তু ভাল পোৱাটো ইমানো বেছি আৱেগ হ'ব নালাগে যে কোনোবাই এটা ৰেকৰ্ডিং কৰি ইউটিউবত বা ফেচবুকত দিব কাৰণ ইমান বাৰে কৈ থকাৰ পিছত আজিৰ দিনটোতো আমি প্ৰত্যেকজন দৰ্শকক গৈ লগ ধৰিছোঁ কথা পাতিছোঁ ইমান মৰম ইমানখিনি আনন্দ ইমানখিনি ভাল দিনৰ মাজত যেতিয়া কোনোবা অসৎ চক্ৰান্তৰ কোনো ব্যক্তিয়ে যেতিয়া এনেকুৱা কৰে তেতিয়া আচলতে সঁচাই খুব দুখ লাগে আৰু আমি জনাইছোঁ এইবাৰ যোনে এইটো কাম কৰিছে সি কিন্তু হাৰি নাযাব কাৰণ এয়া চাওক আমি থানাত আছোঁ এয়া অচি এয়া গীতানগৰ থানা অচি গতিকে আমি বৰ্তমান এফআইআৰ আমি ছাবমিট কৰিলোঁ যতিদাৰ মই আহিছোঁ কোনো আইনী কোনো মানুহক আনা নাইকিয়া কাৰণ আইনৰ ওচৰত আহিবলৈ কাকো নালাগে জানো আইনে আমাৰ সাৰথি গতিকে আহিছোঁ যতিনা মই যিহেতু দেখিছোঁ গতিকে আহিছোঁ আৰু এনেকুৱা ধৰণৰ কাম যদি কোনোবাই কৰা আপোনালোকে দেখে কাইণ্ডলি আমাক জনাব আমাৰ ফেচবুক পেজত হ'লেও জনাব যাতে আমি প্ৰত্যেককে এটা শাস্তি দিব পাৰোঁ কাৰণ অসমীয়া চিনেমাৰ এতিয়া ভাল দিনত য'ত আমি ইমান কষ্ট কৰি উদ্যোগটোক এটা উদ্যোগ ৰূপে গঢ় দিবলৈ চেষ্টা কৰিছোঁ অসমৰ ৰাইজে হিল দল ভাঙি আজি ৰত্নাকৰ চাবলৈ আহিছে মৰম কৰিছে তাৰপিছত যদি কোনোবা অসৎ চক্ৰান্তৰ লোকে যদি এনেকুৱা ধৰণৰ কাম কৰে তেতিয়াহ'লে তেওঁ কেতিয়াও ক্ষমাৰ যোগ্য নহ'ব তেওঁ গৰিহণাৰ পাত্ৰ আৰু যোনে এইটো কাম কৰিছে তেওঁ ৰেডি থাকক জেললৈ আহিবলৈ যদি এই ফেচবুক লাইভটো তেওঁ চাইছে তেতিয়া অনতি পলমে তেওঁ ভিডিঅ'টো ডিলিট কৰক নহ'লে অন্যথা ইয়াৰ কিন্তু পৰিণাম অতি ভয়ংকৰ হ'ব কাৰণ আজিকালি চাইবাৰ ক্ৰাইম সাংঘাতিক ষ্ট্ৰিক্ট ৰিপিটেডলি কৈ আছোঁ আগতেও কৈছোঁ আকৌ কৈছোঁ আজি দুখ লাগিছে যে আজি য'ত ৰত্নাকৰ এসপ্তাহ হ'ব হ'ল ৰত্নাকৰ সুখেৰে জনাব বিচাৰিছিলোঁ কাইলৈ ৰাতিপুৱা আপোনালোকক ইউটিউবত এটা ফেচবুকত এটা লাইভ কৰি পেলাই যে 3 কোটিৰ বিজনেছ কৰিছে কিন্তু আজি সুখৰ মাজত আমি পুলিচ ষ্টেচন আহিব লগা হৈছে আমি আনন্দ কৰিব লাগে কিন্তু আজি পুলিচ ষ্টেচনত আমি এফআইআৰ দিব লগা হৈছে ইয়াতকৈ আৰু দুখৰ কথা আচলতে একো নাই তথাপিও সকলোৰে পৰা পাই অহা মৰম আৰু আশীৰ্বাদৰ কাৰণে আপোনালোকৰ ওচৰত আমি চিৰঋণী হৈ ৰ'ম আমি কৃতজ্ঞ আপোনালোকৰ ওচৰত আৰু যোনে এনেকুৱা কাম কৰিছে তাক কিন্তু আপোনালোকে এৰি নিদিব যদি কোনোবাই গম পাইছে কোন হয় সেই ব্যক্তিজন প্লিজ আপোনালোকে আমাক সহায় কৰক নহ'লে ওচৰৰ পুলিচ ষ্টেচনত গৈ জনাওক যোনে এইটো কাম কৰিছে তেখেতৰ নামটো আপোনালোকে পুলিচ থানাত জনাওক মই যতিনক দিছোঁ বাকী মই বহুত সহ্য কৰিছিলোঁ মই ৰিকুৱেষ্ট কৰিছিলোঁ যে আপোনালোকে এইটো কাম নকৰিব এতিয়া এফআইআৰ দিম জেলৰ ভাত খাব এইটো নিশ্চিত এতিয়া আহি অচি ওচৰত আহিছোঁ যোনে এইটো কাম কৰিছে অতি শীঘ্ৰে কালিৰ ভিতৰত তাৰ এৰেষ্ট হ'ব আৰু এৰেষ্ট হোৱাৰ পিছত তই জেলৰ ভাত খাব তাৰ কাৰণে মোক ক্ষমা কৰিব মই নোৱাৰোঁ সহ্য কৰিবলৈ খুব বেয়া কাম কৰিছে কালিৰ ভিতৰত তাৰ এৰেষ্ট হ'ব আৰু এইটো বেয়া কাম অত্যন্ত বেয়া কাম মোৰ কিন্তু মাথা গৰম হৈ গৈছে ইমান কষ্ট কৰা হৈছে এখন ছবি আমি ৰিলিজ দিছোঁ কিন্তু অতি সোনকালে তই জেলৰ ভাত খাবলৈ ৰেডি হওক এতিয়া মই এফআইআৰ দিছোঁ এফআইআৰ দিয়াৰ পিছত সাজু হওক জেলৰ ভাত হয় আজি ভিডিঅ'টো ইমান আচলতে ভিডিঅ'টো যদি ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ ছাবস্ক্ৰাইব বাটন টিপিলে ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব হয় যতীনদাৰ যেনেকৈ খং উঠিছে মোৰ মাথা গৰম হৈ গৈছে ভাল খবৰ শুনিছিলোঁ যে অসমীয়া চিনেমা উদ্যোগলৈ ভাল দিন ঘূৰি আহিছে বুলি কিন্তু এই কেইজনমান দুষ্কৃতিকাৰীৰ কাৰণে গোটেইবোৰেই ধ্বংস হয় সেইটো কাৰণে কৈছোঁ যে সেইকেইজনক কঠোৰ শাস্তি দিয়ক জেলৰ ভাত খাওক আই লাভ ইউ যতীনদা আৰু মোৰ আজি ভিডিঅ'টো হয়তো ভইচটো কম পাব কোনো মাইক ইউজ কৰা নাই নৰ্মেল মই কেমেৰাত কৰি আছোঁ হয়তো মোবাইলতে কৰি আছোঁ মাইক ইউজ কৰা নাই চাউণ্ডটো কম পাব পাৰে তাৰ কাৰণে ক্ষমা খুজিছোঁ ছৰি ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব